নমস্কাৰ, মই জিমি আকৌ এবাৰ আপোনালোক সকলোকে প্ৰভাতী খোজলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, মোৰো ভালেই। আজি মই দশম শ্ৰেণীৰ অসমীয়া সাহিত্য চয়নিকাখনৰ অন্তৰ্গত হেম বৰুৱাদেৱৰ ভাৰতীয় সংস্কৃতি পাঠটো আলোচনা কৰিবলৈ আহিছোঁ। নিশ্চয় দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পাৰিব আৰু এই পাঠটোৰ পৰা জানিবলগীয়া শিকিব লগা বহুতখিনি কথাই আছে আমাৰ ভাৰতীয় সংস্কৃতিৰ বিষয়ে। তেতিয়াহ'লে আহাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ভাৰতীয় সংস্কৃতি পাঠটোৰ প্ৰশ্ন উত্তৰখিনিলৈ আগবাঢ়োঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা নিশ্চয় কৰিবা, কমেণ্ট কৰিবা আৰু পাৰিলে শ্বেয়াৰ কৰিবা। আৰু যিসকলে আজি মোৰ চেনেলত প্ৰথম ভুমুকি মাৰিছা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। তেতিয়াহ'লে ব'লাচোন ভাৰতীয় সংস্কৃতি পাঠটোৰ প্ৰশ্নাৱলীখিনিলৈ আগবাঢ়োঁ। আহাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ভাৰতীয় সংস্কৃতি পাঠটোৰ প্ৰশ্নাৱলীখিনি আলোচনা কৰোঁ। ভাৰতীয় সংস্কৃতি হেম বৰুৱা ভাৱ বিষয়ক এক নম্বৰ প্ৰশ্নটো চাবা, ভাৰতীয় সংস্কৃতিৰ প্ৰাণ কি? উত্তৰটো হ'ব ক্ৰমবৰ্ধমান শক্তি ভাৰতীয় সংস্কৃতিৰ প্ৰাণ। দুই নম্বৰটো চাবা, ফ্ৰম ভলগা টু গংগা কাৰ ৰচনা? উত্তৰটো হ'ব ফ্ৰম ভলগা টু গংগা পণ্ডিত ৰাহুল সংকিতায়নৰ ৰচনা। তিনি নম্বৰটো চাবা, সৰ্বপল্লী ৰাধাকৃষ্ণনে কালীয় দমনৰ কি আখ্যা দিছে? উত্তৰটো হ'ব সৰ্বপল্লী ৰাধাকৃষ্ণনে কালীয় দমনৰ আখ্যা এনেদৰে দিছে যে ই আৰ্যই অনাৰ্যক সংস্কৃত কৰাৰ প্ৰতীকধৰ্মী নৃত্য। চাৰি নম্বৰটো চাবা, কোনটো যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰি? উত্তৰটো হ'ব বৌদ্ধ ধৰ্মৰ প্ৰচাৰ যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলিব পাৰি। পাঁচ নম্বৰটো চাবা, শিৱ আৰু শক্তি পূজাৰ মূল ক'ত আৱিষ্কাৰ হৈছিল? উত্তৰটো হ'ব শিৱ আৰু শক্তি পূজাৰ মূল মহেঞ্জোদাৰোৰ সংস্কৃতিত আৱিষ্কাৰ হৈছিল। ছয় নম্বৰটো চাবা, ইছলামীয় ভাস্কৰ্যৰ মূল সম্পদ কি? উত্তৰটো হ'ব ইছলামীয় ভাস্কৰ্যৰ মূল সম্পদ হ'ল গঠনৰ সৰলতা আৰু সূক্ষ্মতা। সাত নম্বৰটো চাবা, অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱবস্তু দুটা কি কি? উত্তৰটো হ'ব অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱবস্তু দুটা হ'ল এটা হৈছে সন্যাস জীৱন আৰু আনটো হৈছে সমূহীয়া জীৱন। আঠ নম্বৰটো চাবা, গান্ধীজীয়ে নতুন যুগৰ ভাৰতীয় সংস্কৃতি কেনেকুৱা হ'ব লাগে বুলি মত প্ৰকাশ কৰিছে? উত্তৰটো হ'ব গান্ধীজীয়ে নতুন যুগৰ ভাৰতীয় সংস্কৃতিৰ সমন্বয়ৰ বস্তু হ'ব লাগে বুলি মত প্ৰকাশ কৰিছে। ন নম্বৰটো চাবা, সুকুমা কলাৰ ভিতৰত কোনটো শিল্পক বেছি স্থায়ী বোলা হৈছে? উত্তৰটো হ'ব সুকুমাৰ কলাৰ ভিতৰত চিত্ৰশিল্পক বেছি স্থায়ী বোলা হৈছে। দহ নম্বৰটো চাবা, হেম বৰুৱাৰ সাহিত্য চৰ্চা সম্পৰ্কে 25টামান শব্দৰ ভিতৰত এটি পৰিচয় দিয়া। উত্তৰটো হ'ব অসমীয়া সাহিত্যৰ লেখকসকলৰ ভিতৰত হেম বৰুৱা এজন আগশাৰীৰ লেখক আছিল। তেওঁ কবিতা আৰু গদ্য ৰচনা উভয় দিশতে বৰঙণি আগবঢ়াইছে। সাম্প্ৰতিক কবিতাৰ পথ প্ৰদৰ্শক বৰুৱাদেৱৰ ৰচনাসমূহ হ'ল বালিচন্দা, মনময়ূৰী, আধুনিক সাহিত্য, এই গাঁও এই গীত, ৰঙা কৰবীৰ ফুল, ইজৰাইল, দ্য ৰেড ৰিভাৰ এণ্ড ব্লু হিল ইত্যাদি। ইয়াৰ উপৰিও তেওঁ জনতা আৰু পচুৱা আলোচনী সম্পাদনা কৰিছিল। 1972 চনত ধুবুৰীত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতি আছিল। এতিয়া 11 নম্বৰটো চাবা, ভাৰতীয় সংস্কৃতি পাঠটোৰ সাৰাংশ লিখা। উত্তৰ হ'ব ভাৰতীয় সংস্কৃতি পাঠটোৰ লেখক হেম বৰুৱা। ভাৰতীয় সংস্কৃতি পাঠটোত লেখকে ভাৰতৰ সংস্কৃতিৰ বিষয়ে সুন্দৰ আভাস দাঙি ধৰিছে। ভাৰতীয় সংস্কৃতি হৈছে সমন্বয়ৰ সংস্কৃতি। আৰ্য অনাৰ্য দ্ৰাবিড় মোগল হক হুন পাঠান আদি নানা তৰহৰ বিভিন্ন সোঁত উপসোঁত লগ লাগি ভাৰতীয় সংস্কৃতিৰ সাগৰ ৰচনা হৈছে। বিভিন্ন সময়ত বিভিন্ন কাৰণত ভাৰতবৰ্ষলৈ অহা বিভিন্ন জাতি জনগোষ্ঠীৰ
সংস্কৃতি ভাৰতীয় সংস্কৃতিৰ লগত মিলিত হৈ এক সমন্বয়ৰ সংস্কৃতিৰ সৃষ্টি হৈছে। অতীজৰে পৰা মোগল ৰাজপুত বংশৰ শাসনকালত ভাৰতীয় সংস্কৃতিলৈ ভালেমান নতুন নতুন দিশৰ আগমন ঘটিছিল। আৰ্য অনাৰ্য দেৱ দেৱীৰ কথা জনাৰ লগতে উত্তৰ ভাৰতীয় আৰু দক্ষিণ ভাৰতীয় ভাস্কৰ্যৰ আভাসো ইয়াত পোৱা যায়। ভাৰতীয় সংস্কৃতিৰ ওপৰত বিশেষকৈ ভাস্কৰ্য, চিত্ৰকলা আদিত ইছলামীয় সংস্কৃতিৰ প্ৰভাৱ পৰিছে। সেইদৰে ভাষাতত্ত্ব, সামাজিক ৰাজনৈতিক আদৰ্শ, সাহিত্য, শিল্পকলা, দৰ্শন, সংগীত আদি প্ৰতিটো দিশতেই এটা জাতিৰ প্ৰভাৱ আন এটা জাতিৰ ওপৰত পৰিছে। মুঠতে ক'বলৈ গ'লে যুগ যুগ ধৰি নানা জাতি উপজাতিৰ সমন্বয়ৰ ফলতেই ভাৰতীয় সংস্কৃতি গঢ় লৈ উঠিছে। 12 নম্বৰটো চাবা, ভাৰতীয় সংস্কৃতি এক বিৰাট সমন্বয়ৰ বস্তু। এই কথাষাৰ কিমান দূৰ যুক্তিপূৰ্ণ ভাৰতীয় সংস্কৃতিৰ পাঠটোৰ আধাৰত বিচাৰ কৰা। উত্তৰটো চাবা, ভাৰতবৰ্ষ এখন বৈচিত্ৰ্যপূৰ্ণ দেশ। নানা বৈচিত্ৰ্যৰে পৰিপূৰ্ণ ভাৰতীয় সংস্কৃতি এক বিৰাট সমন্বয়ৰ বস্তু। এই সমন্বয় হৈছে আৰ্য অনাৰ্য, দ্ৰাবিড়, মংগোলীয়, গ্ৰীক, মোগল, পাঠান আদি বিভিন্ন জাতি উপজাতিৰে গঠিত। অতীজৰে পৰা ভাৰতলৈ বিভিন্ন জাতি গোষ্ঠীৰ আগমন হৈছিল। উদাহৰণস্বৰূপে গ্ৰীক, হক, হুন আদি নানা মানৱ গোষ্ঠী চামে চামে ভাৰতভূমিলৈ আহিছিল আৰু ইয়াত স্থায়ীভাৱে বসতি কৰিছিল। এই জাতি উপজাতিৰ আগমনত তেওঁলোকৰ সংস্কৃতিৰ প্ৰভাৱ ভাৰতীয় সংস্কৃতিত পৰিছিল। অতীতৰে পৰা ভাৰতত চলি থকা বিৰাট সাংস্কৃতিক প্ৰভাৱত তেওঁলোকৰ সংস্কৃতি মিলি গ'ল, অৰ্থাৎ সমন্বয় সাধন হ'ল। পুৰণি ভাৰত বুৰঞ্জী যেনেকৈ অভিযানৰ বুৰঞ্জী, তেনেকৈয়ে সমন্বয়ৰো বুৰঞ্জী। ভাষাতত্ত্ব, সামাজিক ৰাজনৈতিক আদৰ্শ, সাহিত্য, শিল্পকলা, দৰ্শন ইত্যাদি ক্ষেত্ৰত এক বিৰাট সমন্বয়ৰ সৃষ্টি হৈছে। এই সমন্বয়ে ভাৰতীয় সংস্কৃতিৰ স্বৰূপ প্ৰকাশ কৰে। ভাৰতীয় সংস্কৃতি সমন্বয়ৰ আদৰ্শৰে জীয়াই আছে। ইয়াৰ প্ৰমাণ ৰাজপুত চিত্ৰবোৰ। ভাস্কৰ্যৰ ক্ষেত্ৰতো দেশী বিদেশী সমন্বয়ৰ প্ৰভাৱ স্পষ্ট। বিশেষকৈ মোগল যুগত ভাৰতীয় ভাস্কৰ্যত ইছলামীয় ভাস্কৰ্যৰ প্ৰভাৱ পৰিছে। ইছলামীয় ভাস্কৰ্যই হিন্দু ভাস্কৰ্যক কাৰুকাৰ্য প্ৰদান কৰিছে। আনহাতে হিন্দু ভাস্কৰ্যই ইছলামীয় পদ্ধতিৰ জটিলতা হ্ৰাস কৰিছে। মুঠতে ক'ব পাৰি যে ভাৰতবৰ্ষত বাস কৰা বিভিন্ন জাতি উপজাতিৰ সংস্কৃতিৰ অপূৰ্ব মিলনেই ভাৰতীয় সংস্কৃতিৰ মূল ভেটি। উদাহৰণস্বৰূপে দ্ৰাবিড়সকলৰ মাজত প্ৰচলিত দেৱ দেৱীৰ পূজা পদ্ধতি বিশেষো আৰ্য সমাজে গ্ৰহণ কৰিছিল। সেইদৰে দ্ৰাবিড় পুৰোহিত শ্ৰেণীকো আৰ্য ব্ৰাহ্মণ সমাজৰ মৰ্যাদা দি অন্তৰ্ভুক্ত কৰি লৈছিল। অনাৰ্য দেৱতা শিৱই কালক্ৰমত আৰ্যৰ বেদীত স্থায় পাইছিল। সেইদৰে ধৰ্মীয় চিন্তাধাৰাটো পূব আৰু পাশ্চাত্যৰ মিলন সমন্বয় হৈছিল। উদাহৰণস্বৰূপে চুফীবাদৰ মূল কোৰাণ যদিও উপনিষদৰ দৰ্শনৰ লগত ইয়াৰ অভূতপূৰ্ব মিল আছে। মুঠতে ভাৰতীয় সংস্কৃতি বিভিন্ন দেশী বিদেশী সংস্কৃতিৰ সমন্বয়ত এক অপূৰ্ব ৰূপ পাইছে। এইবাবেই ভাৰতীয় সংস্কৃতি এক বিৰাট সমন্বয়ৰ বস্তু বুলি কোৱা হৈছে। এতিয়া তোমালোকে 13 নম্বৰটো চাবা,
সভ্যতা আৰু সংস্কৃতি শব্দ দুটাৰ মাজৰ পার্থক্য বিচাৰ কৰা। উত্তৰটো হ'ব সভ্যতা আৰু সংস্কৃতি শব্দ দুটাৰ মাজত পার্থক্য বিচাৰ কৰি চালে দেখা যায় যে শব্দ দুটাৰ মাজত পার্থক্য আছে। এটাৰ সলনি আনটো ব্যৱহাৰ কৰিব নোৱাৰি। সভ্যতাই বিশেষ এটা সামাজিক বা ৰাজনৈতিক অৱস্থাক বুজায়। ই এক সমাজ পদ্ধতি। সমাজ এখন সভ্য অৰ্থাৎ সুশৃংখল নহলে কোনো ব্যক্তি বা অনুষ্ঠানৰ পক্ষে সৃষ্টিমূলক কাম হাতত লোৱাটো সম্ভৱপৰ নহয়। আনহাতে সংস্কৃতি হৈছে কোনো এটা জাতি বা সমাজ এখনৰ জীৱন প্ৰতিভা। ভাষা, সাহিত্য, সুকুমাৰ কলা, দৰ্শন ইত্যাদি ক্ষেত্ৰত প্ৰকাশ পোৱা প্ৰতিভাই হৈছে জাতি বিশেষৰ সংস্কৃতিৰ মাপকাঠি। অৰ্থাৎ সংস্কৃতিয়ে জাতি এটাৰ ৰীতি নীতি, আচাৰ ব্যৱহাৰ, কৰ্মপদ্ধতি, সাজ পোছাক, বিশ্বাস, ভাষা, সাহিত্য আদি বহন কৰে। সভ্যতাৰ জন্ম আৰু বিকাশ মানুহৰ দৃষ্টিগোচৰ নহয়, কিন্তু সংস্কৃতি সভ্যতাতকৈ কিছু দ্ৰুতগতিত পৰিৱৰ্তিত ৰূপত দেখা যায়। সভ্যতা আৰু সংস্কৃতিৰ মাজত পার্থক্য থাকিলেও এটাক এৰি আনটোৰ ব্যাখ্যা সম্ভৱ নহয়। সভ্যতাইহে সমাজ সুশৃংখল কৰি সংস্কৃতি গঢ় দিয়াত সহায় কৰে। এতিয়া তোমালোকে 14 নম্বৰটো চাবা। উত্তৰ ভাৰতীয় ভাস্কৰ্যৰ বিষয়ে তোমাৰ পাঠ্যপুথিৰ সহায়ত লিখা। উত্তৰ হ'ব ভাৰতীয় সংস্কৃতি প্ৰভাৱশালী সমন্বয়ৰ সম্পদ। ভাৰতীয় সংস্কৃতিৰ সুকুমাৰ কলাৰ এক গুৰুত্বপূৰ্ণ অংগ হৈছে ভাস্কৰ্য শিল্প। ভাস্কৰ্য শিল্পই ভাৰতীয় সংস্কৃতিক নতুনত্ব প্ৰদান কৰিছে। ভাস্কৰ্য, সুকুমাৰ কলা, শিল্প, সাহিত্য এই সকলোতে ভাৰতীয় জীৱনৰ পানস্বৰূপ সমন্বয়ৰ ইংগিত পোৱা যায়। উত্তৰ ভাৰতীয় ভাস্কৰ্য আচলতে সংহতিৰ ভাস্কৰ্য। উত্তৰ ভাৰতীয় ভাস্কৰ্যত বৃত্ত আৰু বক্ৰৰেখাৰ প্ৰাদুৰ্ভাৱ সৰহ। এই অঞ্চলৰ মন্দিৰবোৰত ইছলামীয় ভাস্কৰ্যৰ ভালেখিনি প্ৰভাৱ পৰা দেখা যায়। ইয়াৰ শোভা সমন্বয় আৰু গঠনৰ সূক্ষ্মতাৰ জৰিয়তে প্ৰকাশ পাইছে। জ্যামিতিৰ ছবিবোৰৰ দৰে এইবোৰ সৰল। উত্তৰ ভাৰতীয় ভাস্কৰ্য সমন্বয়ৰ বস্তু। ইছলামীয় ভাস্কৰ্যৰ গঠনৰ লগত সংমিশ্ৰণ ঘটি উত্তৰ ভাৰতীয় ভাস্কৰ্যত নতুন কাৰুকাৰ্য খোদিত হৈছে। তাজমহল হ'ল এনে কাৰুকাৰ্য খোদিত উত্তৰ ভাৰতীয় ভাস্কৰ্যৰ আৰ্হি। এতিয়া 15 নম্বৰটো চাবা। অজন্তাৰ গুহাৰ শিল্পকলাৰ এটি বিৱৰণ দিয়া। উত্তৰটো হ'ব ভাৰতীয় ইতিহাসত যিবোৰ প্ৰাচীন শিল্পকলাই যুগৰ সৃষ্টি কৰি আহিছে তাৰ ভিতৰত অজন্তাৰ গুহাৰ শিল্পকলা অন্যতম। অজন্তাৰ গুহাৰ শিল্পকলা বৌদ্ধ যুগৰ আছিল। অজন্তাৰ গুহাবোৰত প্ৰাচীন ভাৰতীয় চিত্ৰকলাৰ অতি উৎকৃষ্ট নিদৰ্শন পোৱা গৈছে। এই গুহাশিল্পবোৰ খ্ৰীষ্টপূৰ্ব দ্বিতীয় শতিকাৰ পৰা নৱম খ্ৰীষ্টাব্দৰ ভিতৰত অংকিত বুলি অনুমান কৰা হৈছে। অজন্তাৰ শিলত কটা ভাস্কৰ্যত জাতকৰ গল্প আৰু বুদ্ধৰ অতীত জীৱনৰ নানান কথা তুলি ধৰা হৈছে। অজন্তাৰ গুহাত অনন্তকালৰ বাবে শিল্পকলা সঞ্জীৱিত হৈ আছে। ইয়াৰ জৰিয়তে ভালেমান গতি প্ৰগতিৰ সমন্বয় উজ্জ্বল হৈ আছে। অজন্তাৰ ছবিবোৰত দুটা ভাৱবস্তু প্ৰকাশ পাইছে। এটা হৈছে সন্যাস জীৱন আৰু আনটো হৈছে সমূহীয়া জীৱন। দুয়োবিধ ছবি একেলগে অংকিত কৰিছে। দ্বিতীয় পৰ্যায়ৰ ছবিবোৰ হৈছে জীৱন আনন্দৰ উৎসাহময় চিত্ৰ। এইবোৰত ফুটি উঠিছে
শক্তি খ্যাতি প্ৰেম আৰু যৌৱন। প্ৰথম শাৰীত আছে দয়া ধ্যান আৰু মৌনতা। ভাৱবস্তুৰ পিনৰ পৰা এই দুয়োবিধ ছবি একে ধৰণৰ নহয়, দুয়োবিধতে দুখন সুকীয়া জগত প্ৰতিফলিত হৈছে। তথাপি পৃথক যদিও এই জগত দুখন পৃথকভাৱে অংকিত হোৱা নাই। জীৱনৰ অসামঞ্জস্যক একেলগে গ্ৰহণ কৰিব পৰা শক্তিৰ সম্ভেদ এই ছবিবোৰত আছে। প্ৰাক মুছলিম যুগৰ জীৱন প্ৰাচুৰ্যৰ কথাও অজন্তাৰ চিত্ৰসমূহত আছে। পুৰুষ মহিলা শিশু বিবিধ ভংগীমাত সকলোবোৰ একে ঠাইতে অংকিত হৈছে। ছবিবোৰৰ ভাৱবস্তুৰ অসামঞ্জস্যৰ মাজতো বাস্তৱৰ অখণ্ডতাৰ কথা বিস্মৃত হোৱা নাই। জীৱন প্ৰাচুৰ্যৰ কথা একে ঠাইতে ধৰি ৰাখিবলৈ শিল্পীসকলে উদ্বাউল হৈছে। শিল্পী শিল্পজগত আৰু বাস্তৱ জীৱনৰ মাজত এক সুন্দৰ সমন্বয় স্থাপিত হৈছে, ইয়েই অজন্তাৰ চিত্ৰশিল্পৰ গৌৰৱ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকক মই ভাৰতীয় সংস্কৃতি পাঠটোৰ 15 নম্বৰলৈকে আলোচনা কৰিলোঁ। নেক্সট ভিডিঅ'ত মই বাকীখিনি প্ৰশ্ন উত্তৰ তোমালোকলৈ লৈ আহিম, তোমালোকে চাই থাকিবা। আজি তেতিয়াহ'লে ভিডিঅ'টো সামৰিম আৰু। আজি ভিডিঅ' চোৱা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাই ভিডিঅ'টো সামৰি মাৰিছোঁ। ধন্যবাদ।